Namaskar, swagatam janaisu e ahom hongbad studio ma gitashri. Namaskar studio ma pranjal. Arumhonite breaking news. Jorhat hena saunir honmukhat grenade bisporonot jorito dujonok greptar kora hoise. Dui juboke byabohar kora motor cycle khonu jobdo korise arokkhe. 16 december songhotito hoisil grenade bisporonor ghotona. Jorhator lisubari sthito bharotiya hena bahinir 41 sub area rupe porichito military stationor probekdaror homibor sohodor bhitor songhotito hoisil ke bisporon. Alpha sadhine ke bisporonor daitto sikar korisil. তাৰপাছত ইতিমধ্যে ঘটনা প্ৰবাহ হাতলকে গম পাই এজন যুৱকৰ অকাল মৃত্যু হৈছে যিজন যুৱক হতাগ্ৰস্ত হৈ আত্মহত্যাৰ পথ বাছি লৈছে কাৰণ সেই বিস্ফোৰণত যুৱকজন জড়িত বুলি অভিযোগ উত্থাপন কৰিছিল আৰু কিয়ে তেওঁক জেৰা চলাইছিল হাৰাশাস্তি কৰিছিল তাৰ বিপৰীতে এই সমগ্র ঘটনা ঘটে জড়িত আন দুজন যুৱকক বৰ্তমান কৰাত্ত কৰা হৈছে দুই যুৱকে ব্যৱহাৰ কৰা মটৰ চাইকেলখন জব্দ কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে 16 ডিসেম্বৰত সংঘটিত হৈছিল সেই গ্ৰেনেড বিস্ফোৰণৰ ঘটনা Jorhator Lisubari sthito Bharatiya Sena Bahinir 41 sub area rupe porichito military stationor probekdaror homipor sohodor bhitor songhotito hoisil sei bisporon jitu bisporonor daitto alpha sadhine sikar korisil itimothe rajyor arokhi hoslok ex madhyom juge ei kotha to ullekh korise je ei somogro ghotona khote jorito dujon jubokok greptar kora hoise ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে 16 ডিসেম্বৰৰ সেই গ্ৰেনেড বিস্ফোৰণৰ ঘটনা আছিল যত গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল আৰু যথেষ্ট খিয়া এটা নিৰাপত্তাৰ থকা এটা অঞ্চল আৰু তাত এই ঘটনাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া আৰু এই মুহূৰ্তৰ যি খবৰ ঘটনা সন্দৰ্ভত অব্যাহত আৰক্ষীৰ তদন্ত 16 ডিসেম্বৰৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনা যোৰহাটৰ বিস্ফোৰণত দুজনক যিহেতু গ্ৰেপ্তাৰ কৰিছে ডিজিপিয়ে পোষ্ট কৰিছে ডিজিপিৰ জিপি সিংৰ এই পোষ্ট ইতিমধ্যে আপোনালোকক দেখুৱাইছো গ্ৰেনেড বিস্ফোৰণৰ সেই ঘটনাৰ সৈতে জড়িত এই যুৱক দুজনৰ লগতে সেই বাইকখনো পাইছে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত আছে অধিক জানিম আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম আপোনাৰ হাতত হেউজি আপডেট কি আছে ইতিমধ্যে জিপি সিঙে তেওঁৰ একাউণ্টৰ জৰিয়তে তেওঁৰ ছচিয়েল মিডিয়া একাউণ্টত কথাখিনি স্পষ্ট কৰি দিছে হয় হয় গীতাশ্ৰী চক একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে আমি সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে কিদৰে দীপাংকৰ গগৈ সেই যিটো মোবাইলৰ পৰা ডিলিট কৰা ডাটাসমূহ ৰিট্ৰিভ কৰাৰ অন্তত যোৰহাট আৰক্ষীয়ে তদন্ত আগবঢ়াই নিছিল আৰু তাৰ আগ ধৰিয়ে যিখন বাইক পালচাৰ 125 বাইক হয়তো হ'ব পাৰে আমাৰ যি তথ্য আহি পৰিছেহি সেই বাইকখন উদ্ধাৰ কৰিছে আৰু সেই বাইকত আহি যি গ্ৰেনেড নিক্ষেপ কৰিছিলে ইতিমধ্যে দুজন যুৱকক যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰাৰ অন্তত গোপন স্থানত বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে কিয়নো যিটো মোবাইল ফোনৰ যিসমূহ ডিলিট কৰা ডাটা আছিলে হোৱাটছআপ হওক মেছেজ ঠিক সেইদৰে তাৰ যিখিনি অডিঅ' ৰেকৰ্ডিং আছিলে সেইসমূহৰ হাত ধৰি আৰু যালৈ যালৈ মেছেজ প্ৰেৰণ কৰা হৈছিলে সেই সূত্ৰসমূহৰ হাত ধৰি যোৰহাট আৰক্ষীয়ে তদন্ত আগবঢ়াই নিছিলে আৰু তাৰ পাছত এই সফলতা অৰ্জন কৰিছে যিখন বাইক অৰ্থাৎ সেই বাইকখনৰ চি চি টিভি কেমেৰাৰ ফুটেজ যোৰহাট আৰক্ষীয়ে লাভ কৰিছিলে কিয়নো 14 ডিচেম্বৰৰ 7:20 সেই বিস্ফোৰণ সংঘটিত হৈছিলে আৰু তাৰ পাছত সমগ্ৰ পথছোৱাত থকা চি চি টিভি কেমেৰাসমূহৰ ভিজুৱেল যোৰহাট আৰক্ষীয়ে সংগ্ৰহ কৰিছিলে সংগ্ৰহ কৰাৰ পাছত সকলোখিনি চি চি টিভি ভিজুৱেল বিশ্লেষণ কৰিছিলে আৰু তাৰ পাছত সেই সময়ছোৱাত যিখন বাইক আৰক্ষীয়ে তথ্য লাভ কৰিছিলে সেই বাইকৰ ভিজুৱেলছ লাভ কৰিছিলে তাৰ আগ ধৰিয়েই এক বিস্তৃত অভিযান চলাইছিলে আৰু তদন্ত আৰম্ভ কৰিছিলে আৰু তাৰ পাছত আৰক্ষীয়ে তথ্য লাভ কৰিছিলে দীপাংকৰ গগৈৰ কথা আৰু যিহেতু পল্লৱ জ্যোতি নামৰ যিজন যুৱকক শিৱসাগৰ আৰক্ষীয়ে কৰায়ত্ব কৰিছিলে সেই শিৱসাগৰ আৰক্ষীয়ে কৰায়ত্ব কৰা পল্লৱ জ্যোতি স্বীকাৰোক্তিৰ ভিত্তিত দীপাংকৰ গগৈক আটক কৰা হৈছিলে দীপাংকৰ গগৈ আটক কৰি সোধপোছ কৰা হৈছিলে তাৰ পাছত যিটো মোবাইল ফোন সেই মোবাইল ফোনটোৰ হাত ধৰিয়েই সেইটোৱে হৈছে এই সমস্ত ঘটনাটোৰ টাৰ্ণিং পইণ্ট আৰু তাৰ হাত ধৰিয়ে বহুখিনি তথ্য পোহৰলৈ আহিছিলে আৰু পোহৰলৈ অহাৰ পিছত যোৰহাট আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি তদন্ত আগবঢ়াই নিছিলে আৰু অৱশেষত সেই সফলতা লাভ কৰিছে নিশ্চয়তম অৱশেষত সফলতা লাভ কৰিছে ডাঙৰ খবৰ এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ কিন্তু দীপাংকৰ গগৈ যিজন যুৱক নিৰীহ যুৱক বুলি কোৱা হৈছে তেওঁৰ কোনো ভুল নাছিল বুলি পৰিয়ালে দাবী কৰিছে আৰক্ষীকে ওলোটাই দুখ জাপি দিছে সেই দীপাংকৰ গগৈৰ গোটেই এংগেলটো পোহৰলৈ অহাৰ লগে লগে সেই দুজন যুৱক এতিয়া গ্ৰেপ্তাৰ হৈছে নহয় জানো হয় হয় নিশ্চয়কৈ প্ৰাঞ্জল দীপাংকৰ গগৈ মোবাইল ফোনৰ পৰা যিখিনি ডাটা ৰিট্ৰিভ কৰা হৈছে যিখিনি ডাটা উদ্ধাৰ কৰা হৈছিলে তাৰ হাত ধৰিয়ে যোৰহাট আৰক্ষীয়ে এই প্ৰক্ৰিয়া আগবঢ়াই নিছিলে চাইবাৰ চেলৰ পৰা ধাৰাবাহিকভাৱে সেই তথ্যসমূহ উদ্ধাৰ কৰি যোৰহাট আৰক্ষীক যোগান ধৰিছিলে তাৰ হাত ধৰিয়ে তদন্ত আগবঢ়াই নিছিলে আৰু যোৰহাট আৰক্ষীয়ে সেইকাৰণে আত্মবিশ্বাসী আছিলে যে বাৰম্বাৰ কৈছিলে যে দীপাংকৰ গগৈ পৰোক্ষভাৱে হ'লেও এই ক্ষেত্ৰত জড়িত আছে
প্ৰত্যক্ষভাৱে জড়িত থাকিব পাৰে যে তেওঁ লজিষ্টিক সাপোর্ট দিছিলে বুলি যোৰহাটৰ আৰক্ষী অধীক্ষকগৰাকীয়ে মত প্ৰকাশ কৰিছিলে আৰু তাৰ আগ ধৰিয়ে হয়তো কাইলৈ হয়তো যোৰহাট আৰক্ষী তৰফৰ পৰা বিস্তৃত ৰূপত সকলোখিনি তথ্য হয়তো ৰাজহুৱা কৰিব কাৰণ যোৰহাট আৰক্ষী অপেক্ষা কৰি আছিলে যি কেইগৰাকী মূল অভিযুক্ত বা যিখন বাইক বা যিকেইজন যুৱকে এই গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰিছিলে তেওঁলোকক উদ্ধাৰ কৰালৈকে বা তেওঁলোকক কৰায়ত্ত কৰালৈকে যোৰহাট আৰক্ষী অপেক্ষা কৰি আছিলে আৰু তাত যাতে কোনো বিঘিনি নঘটে সেই তথ্যসমূহৰ দ্বাৰা তাৰ বাবে যোৰহাট আৰক্ষী অপেক্ষা কৰিছিল আৰু যিহেতু ইতিমধ্যে সেই বাইকখন উদ্ধাৰ কৰিছে আৰু তাত যি দুগৰাকী মূল অভিযুক্ত সেই অভিযুক্তক ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গতিকে আমি আশা কৰিছো যে কাইলৈ হয়তো যোৰহাট আৰক্ষীৰ তৰফৰ পৰা সকলোখিনি তথ্য অভিযুক্ত দুয়োজনৰ আৰু কিবা তথ্য পোহৰলৈ আহিছে নেকি গৌতম নে আৰক্ষীয়ে সেইখিনি কথা সদৰি কৰিবহে আৰু লগতে আপুনি কৈছে যে চি চি টিভি কেমেৰাত পালচাৰ বাইকখন দেখিছিলে বা তাৰ পৰাই কিছু ক্লু পাইছিলে আৰক্ষীয়ে তাৰ পিছতে আৰক্ষীৰ অনুসন্ধান আগবাঢ়িছিল হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক যোৰহাটৰ কোনো এজন আৰক্ষী বিষয়ে ফোন ৰিচিভ নাই কৰা ফোন নাই ধৰা আমি নিজস্ব সূত্ৰৰ পৰা এই সকলোখিনি তথ্য লাভ কৰিছো আৰু প্ৰকৃত কি কথা হৈছে বা বৰ্তমান সেই যুৱককেইজনক ক'ৰ পৰা কৰায়ত্ত কৰা হৈছে ক'ত কুটপোচ কৰিছে সেয়া জানিবৰ বাবে কিছু সময়ৰ প্ৰয়োজন হ'ব আৰু যিহেতু যি চি চি টিভি কেমেৰাৰ ফুটেজ সম্বোধন কৰিব পাৰে যোৰহাট আৰক্ষীয়ে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো কিন্তু সবাতোকৈ ডাঙৰ খবৰ দীপাংকৰ গগৈৰ নামটো আহি আছিল দীপাংকৰ গগৈৰ কথা ভগ্নীয়ে উল্লেখ কৰি কৈছে যে তেওঁ যদি সঁচাকৈ এই ঘটনাৰ সৈতে পৰোক্ষভাৱে হ'লেও জড়িত আছিল তেনেহ'লে আৰক্ষীয়ে কিয় তেওঁক গ্ৰেপ্তাৰ কৰা নাছিল সেই প্ৰশ্নটো কিন্তু জ্যেষ্ঠ ভগ্নীয়ে আজিও উত্থাপন কৰি আছে এতিয়া লক্ষণীয় হ'ব যোৰহাট আৰক্ষীৰ তৰফৰ পৰা এই ক্ষেত্ৰত কেনেধৰণৰ বিবৃতি সংবাদ মাধ্যমযোগে সদৰি কৰে